ਚਾ ਡੰਟਨੇ My goodness, you're looking so gorgeous. You really look like an angel. ঠিকে আছে নহয়? No words. Come here, come here. এফালে, এফালে. ইয়াত থিয় হোৱা. Perfect. ও গিদা, মই এতিয়া যাওঁ. মোৰ কিবা কাম এটা আছে. মই কাইলৈ আকৌ আহিম. Okay, thank you. Bye. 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 বাই কি কৰিব লাগিব মই কৈ আছো ৰবা তুমি বডিটো অলপ লেফ্টত টাৰ্ণ কৰা বাছ বাছ এতিয়া হাতখন তোমাৰ এই অলপ খোপাৰ ওচৰত লোৱা মই কৈ যাম তেনেকৈ কৰি যাবা হা হৈছেনে বাৰু ৰেডি ওৱান টু থ্ৰী আই থিংক আজি নিশ্চয় তোমাৰ কাম কৰি ভাল লাগিল হয় নতুন এটা এক্সপিৰিয়েঞ্চ বহুত ভাল লাগিল থেংক ইউ তেতিয়াহ'লে আজিলৈ আহিছোঁ অ'কে অ' পাহৰিছিলোৱে কি তোমাৰ এডভান্স কিন্তু কোনো কিন্তু চিন্তু নাই মই প্ৰফেচনেল থেংক ইউ আহোঁ তোমাক অলপ আগবঢ়াই থৈ আহিম নেকি নাই নালাগে আহিছোঁ বাই